গৰু বিহুৰ আগদিনাখনে মুকলি পথাৰলৈ ওলাই আহিছে চিঞৰি বোৱাৰীসকল। মই এতিয়া উপস্থিত আছোঁ দুধনৈ নিকটৱৰ্তী বাকাইতাৰী গাঁৱত, আৰু বাকাইতাৰী গাঁৱত দেখিবলৈ পোৱা গৈছে এনেধৰণে, মোৰ পিছফালে যি পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে, এনেধৰণে জীয়ৰী বোৱাৰীসকল জেং বিহু জুৰিছে মুকলি পথাৰত, আৰু গৰু বিহুৰ পাকখনত এনেধৰণে ব্যস্ত হোৱা পৰিলক্ষিত হৈছে। আৰু এইটো অসমবাসীৰ কাৰণে এটা বিশেষ দিন হিচাপে পৰিগণিত হ'বলৈ গৈ আছে, কাৰণ বিশ্ব ৰেকৰ্ডৰ কাৰণে সাজু হৈছে 11,000তকৈ অধিক ঢুলীয়া নাচনী, কিন্তু তাৰ সমান্তৰালভাৱে কিন্তু বহি থকা নাই গাঁও অঞ্চলৰ জীয়ৰী বোৱাৰীসকলে। আৰু এনেধৰণে আচলতে গৰু বিহুৰ আগদিনাখন, গৰু বিহুৰ পাকখনত এনেধৰণে মুকলি পথাৰত তেখেতসকলে জেং বিহু জুৰিছে। গতিকে মই পোনে পোনে মই সতীতক সেই দৃশ্য দেখুৱাই যাবৰ কাৰণে অনুৰোধ জনাইছোঁ। মই জেং বিহুৰ মাজলৈ গুচি গৈছোঁ। মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম, বাইদেউ অকণমান ৰখি দিব, বাকীখিনি নাচি থাকিব পাৰিব, আপুনি অকণমান ৰখি দিয়ক। কি ক'ব আপোনালোকৰ গাঁৱত এনেধৰণে গৰু বিহুৰ পাকখনত, অহাকালি গৰু বিহু আৰু আজি এনেধৰণে মুকলি পথাৰত জেং বিহু জুৰিছে আপোনালোকে? হয় হয়, আমি 2017 চনৰ পৰাই আমি জেং বিহু মাৰি আছোঁ। আমাৰ দলটো 2017তে গঠন কৰা হৈছিলে, আৰু মাজতে আমাৰ লকডাউনৰ কাৰণে 2-3 বছৰ আমি জেং বিহু মাৰিব পৰা নাই, কিন্তু আমাৰ বাকাইতাত এইবাৰ সোণালী জয়ন্তী বৰ্ষ, আৰু তাৰ কাৰণে আমি গোটেই মহিলাখিনি, আমি বোৱাৰীখিনি বিশেষকৈ নতুন উদ্যমেৰে আমি দলটো গঠন কৰিছোঁ, আৰু আমাৰ দলটোৰ নাম ৰাখিছোঁ ন পুৰণি জেং বিহু দল বাকাইতাৰী। আমি পূৰ্ণ গতিৰে প্ৰস্তুতি, আমাৰ আজি আখৰা শেষ আখৰা, ইয়াতে আমি গোটেইখিনি মহিলাই লগ হৈছোঁ জেং বিহু মৰাৰ বাবে। আচলতে ব্যস্ততাৰ অন্তৰণে ঘৰৰ কাম বন এৰি বিহু বুলি ক'লে ঘৰত যথেষ্ট কাম থাকে, কিন্তু সেই কাম এৰি আপোনালোকে আজি? হয়, কাম থাকে, আমাৰ বিভিন্ন প্ৰতিষ্ঠানত, ব্যক্তিগত হওক চৰকাৰী প্ৰতিষ্ঠানত কাম কৰা মহিলা আছে, আৰু গৃহিণীও আছে, বোৱনী শিপিনী সকলো আছে, কিন্তু নিজৰ কাম বন সামৰি থৈ আমি বিহুলৈ ওলাই আহোঁ। আমাৰ মন ঘৰত নাথাকে, বিহুত অহাৰ কাৰণে আমি মানে ব্যাকুল হৈ থাকোঁ, আৰু আমি কেনেকৈ দৌৰি আহিব পাৰোঁ বিহু আখৰা কৰিবলৈ, সেইটোৱে আমাৰ মনত মানে সদায় লাগি থাকে চিন্তাটো। ধন্যবাদ জনাইছোঁ। ঘৰত বহি থাকিব নোৱাৰে আচলতে জীয়ৰী বোৱাৰীসকলে। বাইদেউ এগৰাকী আছে, তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব গৰু বিহু কাইলৈ আৰু আজি আপোনালোকে এনেদৰে মুকলি পথাৰত বিহু জুৰিছে জেং বিহু? খুবেই ভাল লাগি আছে, কাৰণ আমি সকলো খুব মানে এইকেইদিন আমাৰতো সময়ে নাই, গাত ততে নাই বিহু বুলি, সকলোৱে আমি ঘৰৰ কাম বন এৰি সকলোৱে আমি ধুনীয়াকৈ আখৰা কৰি আছিলোঁ, আৰু শেষে হ'ল, আমাৰ আখৰা কমপ্লিট হৈছে, এতিয়া আমি সাজু আৰু বিহু নাচিবলৈ। ধন্যবাদ জনাইছোঁ। মই সতীতক সেই দৃশ্য দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ, আৰু এয়া হৈছে বাকাইতাৰীৰ দৃশ্য। News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে উপভোগ কৰিব পাৰিব এতিয়া এই জেং বিহুৰ যিটো দৃশ্য, সেয়া মই সতীতক দেখুৱাই যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এনেধৰণে এতিয়া মই পুনৰবাৰ ক'ম যে গৰু বিহুৰ পাকখনত, গৰু বিহুৰ আগদিনাখন এনেধৰণে মুকলি পথাৰলৈ ওলাই আহিছে জীয়ৰী বোৱাৰীসকল, আৰু এনেধৰণে জেং বিহু নাচত ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে।